ধৰক এডাল এডালকে আঁঠ কৰি দি পিনে আমি ধৰক তাতে এতিয়া সূতাটো বনাই আছো। হয়, এইটো সূতাখিনি ইয়াত বনি আছে ন? বনি আছে। মোক এনেকুৱা ডিজাইনৰ পিয়ৰ মুগাৰ কাপোৰ লাগে, তেতিয়াতো একো নাই, আমি বনাই দিম। মানে বিয়াখন হৈছে একেবাৰতে 50খন ক'ৰবাত ভাওনা হৈছে, একেবাৰতে 120খন গামোচা, 1,00,000 মান টকাৰ পৰা আৰম্ভ কৰিব পাৰি। জাকাৰ্ট মেচিন অহাৰ পৰা এইটো সুবিধা হৈছে, মানে ফুলটো খুব পুইক হৈ যায়। নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল গগৈ আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জীৱন আৰু সংস্থাপনৰ অন্য এটা ভিডিঅ'লৈ। আজি মই আছোঁ মুনমি হেণ্ডলুম এণ্ড টেক্সটাইলত বগীদলত আছে এইটো, আৰু মোৰ লগত আছে অসীম বেজবৰুৱা দাদা। আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ, আৰু লগত আছে বাইদেউ মুনমি বাইদেউ, এয়া যাৰ নামত এখন আছে হেণ্ডলুম এণ্ড টেক্সটাইলৰ কাম কৰি আছে তেখেতলোকে। গোটেই আপোনাৰ ইফালে তাঁত বৈ আছে, সেইখন মুগা শাল সেইখন এখন। বাইদেউ ইয়াতে কিমানখন শাল আছে আপোনালোকৰ ইয়াতে? আমাৰ ইয়াতে আছে 8খন শাল আছে। 8খন শাল আছে। 8খন শালত কি কি বনি আছে এতিয়া? এতিয়া বৰ্তমান আপোনাৰ মুগা বৈ আছোঁ, গামোচা বৈ আছোঁ, তাৰপিছত আপোনাৰ ৰঙা যোৰা কাপোৰ বৈ আছোঁ, আৰু মিচিং গামোচা বৈ আছোঁ গুমে। এইখনত আপোনাৰ গামোচা লগাই আছে? এইখনত ডেইলি প্ৰডাকশ্যন কিমান আহে? আপোনাৰ 3খনৰ পৰা 7খনলৈকে হয়। 3খনৰ পৰা 7খনলৈ গামোচা আহে। গামোচা দীঘল গামোচাটো, ডাঙৰ গামোচাটো, আৰু এইখনো আপোনালোকে চাগে গামোচা লগে গামোচা লগে। কাৰণে তাৰমানে এতিয়া আপোনাৰ স্বনিৰ্ভৰ নাৰীৰ অৰ্ডাৰ আছে, সেইটো কাৰণে অকল এই 3খনত মানে অকল গামোচাই লগাই থৈছোঁ। গামোচা লগাই থৈছে, আৰু সেইখনত আপুনি মুগা শাল লগাই থৈছে, আৰু ইয়াতে এইখনত কি বনি আছে বাইদেউ? চাদৰ মেখেলা ব্লাউজ গোটেই ইয়াতে হ'ব, আৰু মুগাটো সেইফালে কাটি আছে ন, সেইটো পিছত দেখাম মই। আৰু এইখনত কি লাগি আছে? মিচিং গুমে, যিখন আমি হেৰি কৰে যে দিয়ে ন সেইখন ন, তাৰপিছত সেইফালে এখন লাগি আছে, এইখন খালী আছে আপোনাৰ। ইয়াত কি লাগি আছে? এখন ৰঙা যোৰা কাপোৰ লাগি আছে। ৰঙা যোৰা কাপোৰ লাগি আছে, মানে প্ৰশিক্ষণো চলি আছে, ট্ৰেইনিঙো লৈ আছে। আপোনাৰ ইয়াত যিটো মই দেখিছিলোঁ যে ইয়াতে প্ৰশিক্ষণো দিয়া হয়, বিনামূলীয়া প্ৰশিক্ষণৰ যিখন আপুনি ৰাখি থৈছে, ইয়াত প্ৰশিক্ষণ কেনেকৈ ল'বলৈ, কেনেকৈ কণ্টেক্ট কৰিব লাগিব আপোনাক? ইয়াতে ধৰক আপোনাৰ চৰকাৰী প্ৰশিক্ষণবিলাকো হয়, আৰু মই ব্যক্তিগত হিচাপে প্ৰশিক্ষণ দিওঁ। প্ৰথম কথা হ'ল কি, মই ইয়াতে মোৰ কণ্টেক্ট নাম্বাৰত যোগাযোগ কৰিলে হৈ গ'ল, আৰু নহ'লে মানে ধৰক বিভিন্ন আঁচনি আছে, এপাৰ্ট আপোনাৰ চম্বৰ বুলি, আপুনি তাত ফৰ্ম ফিল আপ কৰি পিনিও আপুনি প্ৰশিক্ষণ ল'ব পাৰে। মানে ধৰক আপোনাৰ বিভাগীয় অফিচত আপোনালোক যোগাযোগ কৰিব পাৰে, ইয়াত যদি প্ৰশিক্ষণ লয় এখন চৰকাৰী এখন চাৰ্টিফিকেট পোৱা যাব এইখিনিৰ কাৰণে। আৰু তেওঁলোকে ধৰি লওক ভৱিষ্যতে ধৰি লওক কাম কৰোঁ বুলি ভাবে, যদি তাৰ পৰা লোন লোৱাৰ সেইখিনি লৈ গোটেইখিনি লৈ উপযোগী হ'ব। আপোনাৰ ইয়াতে বৰ্তমান কিমানজন মানুহে প্ৰশিক্ষণ লৈ আছে? এতিয়া বৰ্তমান 20গৰাকী লৈ আছে। কিমান দিনৰ প্ৰশিক্ষণ হয় এইটো? 42 দিনৰ। যদি দূৰৰ হয়, এতিয়াতো চব ওচৰৰ নহয় চাগে, নে ওচৰৰে গোটেই ধৰি লওক দূৰৰ হ'লে তেওঁলোকে আহি থকা খোৱাবিলাক অহা যোৱা কৰে নে কি কৰে, নে আপোনালোকে ধৰক থাকিবলৈ মই সুবিধা কৰি দিওঁ গোটেইখিনি সুবিধা আপোনালোকে কৰি দিওঁ বিনামূলীয়া হয়। আৰু এতিয়া ধৰি লওক এই যিখিনি প্ৰডাক্ট আপোনাৰ ওলাইছে, ডেইলি ধৰি লওক প্ৰডাক্ট ওলাই আছে আপোনাৰ, যিহেতু আপুনি কাম কৰি আছে, বিকিবলৈ মাৰ্কেট এখন লাগিব, মাৰ্কেটখন কেনেকুৱা ইয়াৰ? মাৰ্কেটখন খুব ধুনীয়া, আমি এতিয়া ইয়াতে আমাৰ অৰ্ডাৰ হৈ যায়, আৰু আমাৰ ধৰক এতিয়া প্ৰায় অৰ্ডাৰে থাকে কাপোৰবিলাক, গামোচাবিলাক অৰ্ডাৰ থাকে, যোৰা কাপোৰবিলাক অৰ্ডাৰ থাকে, মুগা কাপোৰটো অৰ্ডাৰে থাকে। এটা আমি অৰ্ডাৰ মতে মানে প্ৰডাকশ্যন কৰি আছোঁ। শিপিনী যিকেইগৰাকী আছে তেওঁলোক ওচৰৰ চাগে গোটেইখিনি, ওচৰৰ যিখিনি ট্ৰেইনিং লোৱাখিনি বাহিৰৰ, কিমানটা পৰিয়াল আপোনাৰ লগত জড়িত হৈ আছে? বাকী যিখিনি মানুহ মানে টোটেল আপোনাৰ কিমানজন মানুহ সংস্থাপিত হৈ আছে? আপুনি ধৰক 17গৰাকীমান মোৰ লগত 17গৰাকী, আৰু ধৰক ট্ৰেইনিং এতিয়া ট্ৰেইনিং ছেশ্যনত কিমান আছে? 20গৰাকী আছে, মানে 20-22গৰাকী তেনেকুৱা থাকে, মানে এটা বেটছত আপোনালোকে 20-22গৰাকী লয়। আৰু এইটো এপ্লাই কৰিবলৈ আমি অনলাইন কৰিব পাৰিব, আপোনাক কণ্টেক্ট যোগাযোগ কৰিলেও হ'ব গোটেইখিনি হ'ব। আৰু এই ধৰি লওক এইটো যে ওপৰত লগাইছে সেই বস্তুটো কি চিষ্টেম? সেইটো জাকাৰ্ট মেচিন বুলি কয়। আমাৰ ধৰক এতিয়া ফুলটো কৰোঁতে আমি কাঠি দি কৰিব নালাগে, এইটো আপুনি মই এইটো দেখাইছোঁ, এইটো মানে তেওঁলোকক প্ৰশিক্ষণ দিয়াৰ কাৰণে এইটো দেখুৱাই শিকাই থকা হৈছে কেনেকৈ মানে মানে ফিটিং কৰিব লাগে। মই আপোনাক এইটো দেখাইছোঁ, এইটো গামোচাখনৰ ফুলটো একচুৱেলি কৰা হয় কি, মানে কাঠি দি দিলে কৰা হয়, হাতেদি কাঠি দি কৰিলে আপোনাৰ এপাহ ফুল কৰোঁতে বহুত সময় লাগে। এতিয়া আমি জাকাৰ্ট মেচিনত এই কাৰ্ডৰ থ্ৰুৱেদি কৰোঁ, এই কাৰ্ডটোত আপোনাৰ ধৰক খুব বেছি 15-20 মিনিট লাগে, মানে 4 ইঞ্চি মানে এইটো যিটো ফুল কৰিছে এই ফুলটো কৰোঁতে 15-20 মিনিট লাগে। কাঠিত কৰিলে ধৰক আপোনাৰ এদিনেই লাগি যাব গোটেইখিনি যদি কাঠিত হাতেৰে কৰা হয়। মানে দুইটাৰ ডিফাৰেঞ্চ থাকে নেকি, যে ধৰি লওক ইয়াত কৰিলে কোৱালিটি ডিফাৰেঞ্চ হ'ব, ইয়াত মানে কোনটোত বেছি ভাল হয়? নাই নাই, কোৱালিটি মানে কি হয়, জাকাৰ্ডত কৰিলে আপোনাৰ ফুলটো খুব ফাষ্ট হয়, মানে ডিফাৰেঞ্চ সেইটোৱে। বাকী আপোনাৰ ইভাগে যিটো আমাৰ এই একেখনেই শাল, খালি এতিয়া ধৰক এইটো আমাৰ জাকাৰ্ট মেচিন অহাৰ পৰা এইটো সুবিধা হৈছে, মানে ফুলটো খুব পুইক হৈ যায়, তাৰমানে এগৰাকী শিপিনীয়ে একদম কমেও এদিনত মানে 3খনৰ পৰা 5খন গামোচা তেওঁলোকে মানে তৈয়াৰ কৰিব পাৰে, 3খনৰ পৰা 5খন গামোচা। আৰু আপোনালোকে গামোচা যিখিনি সূতা, সেই সূতাবিলাক আপোনালোকে ক'ৰ পৰা আনে? এইটো আপোনাৰ ধৰক আমি শিৱসাগৰ কাপোৰৰ ষ্ট'ৰবিলাকৰ পৰাও লওঁ, নহ'লে মই গুৱাহাটীৰ পৰা আনো, গুৱাহাটীৰ পৰা আনিলে মই একেলগতে মুঠ কৰি লৈ আহোঁ, তেতিয়া অলপ কম দামত পোৱা হয়। আৰু এতিয়া ইতিমধ্যে NHDC বুলি এটা হেৰিয়াৰ লগতো যোগাযোগ কৰিছোঁ, তেওঁলোকে মানে ছাবচিডি যিটো আমাৰ টছ সূতা,
সেই টচ সূতাটো তেওঁলোকৰ লগত যোগাযোগ কৰিছোঁ ইতিমধ্যে আহিছে মোৰ অলপ টচ সূতা এইখিনি মই মানে ববিন কৰি আছোঁ কমপ্লিট হোৱা নাই মানে সেইটোৱে শালখনত মানে টচ লগাবৰ কাৰণে এতিয়া এই এইবিলাকতো আপোনাৰ ইয়াৰ পৰাই বিক্ৰী হৈ যায় আৰু আপোনালোকে এনেকৈ ধৰি লওক এক্সপো কিবা হেৰি কৰে নেকি প্ৰদৰ্শনীমূলক কৰা নাই মই চৈধ্য নৱেম্বৰ অহা মাহৰ চৈধ্য নৱেম্বৰত মই মানে ইণ্টাৰনেশ্যনেল এইটো আপোনাৰ ট্ৰেড ফেয়াৰ যাম বুলি মানে সাজু হৈছোঁ অকল গুৱাহাটীত আছে দিল্লী দিল্লীত যাব অলৰেডি কথা বতৰা হৈছে অঁ যিখিনি ভিউৱাৰ্ছে চাই আছে তেওঁৰ প্ৰডাক্ট আপুনি দিল্লীতো গৈ পাব বাহিৰলৈ গৈছে নেকি আপোনাৰ প্ৰডাক্ট বাহিৰত ধৰক এজেণ্টবিলাকে লৈ গৈ পিনি বাহিৰত দিছে বাহিৰত দিছে মানে মই ডাইৰেক্ট বাহিৰৰ লগত এতিয়ালৈকে মোৰ যোগাযোগটো হয় আৰু আপুনি এইটো আৰম্ভ কেতিয়াৰ পৰা কৰিছিলে দুবছৰ হৈছে দুবছৰ হৈছে এতিয়া যদি ক'বলৈ যাওঁ যোৱা বছৰ আপোনাৰ এইখিনি চলাই কিমানমান এটা টাৰ্ণ অভাৰ আহিছিলে আপোনাৰ মোটামুটি ধৰক মই পাঁচ লাখ বা ছয় লাখ টকা মানে আপুনি গোটেইখিনি খৰচা কৰাৰ পিছত আপোনাৰ ওচৰত সিমান টকা এটা থাকিছিল এতিয়া ধৰক মানে পে'মেণ্টটো মই এনেকৈ নিৰ্ভৰ কৰে আপোনাৰ ধৰক এগৰাকী শিপিনীয়ে কিমান প্ৰডাকশ্যন কৰিছে এখন গামোচা বোৱা 70 টকাকৈ দিয়ে আপুনি আপুনি ধৰক তেওঁ যদি দিনটো তিনিখন ওলাইছে তেওঁ তেতিয়া 210 টকা পাইছে আৰু যদি তেওঁ পাঁচখন উলিয়াইছে তেতিয়া তেওঁ মানে 350 টকা পাইছে মানে তেওঁৰ ওপৰত নিৰ্ভৰ কৰে তেওঁ কিমান পইচাটো ইনকাম কৰিব তেওঁ কিমান সময়ত মানে কাম কৰিব সেইটোৰ ওপৰত নিৰ্ভৰ কৰি পিনে পইচা মানে এইটো এনেকুৱা ধৰি লওক তেওঁলোকে নিজৰ ঘৰুৱা কামখিনি কৰাৰ উপৰিও আজৰি সময়ত আহি ইয়াত কাম কৰি থাকে গামোচাখন এইখন ন বাইদেউ আৰু আৰু এইখন আপুনি আপোনালোকে যেতিয়া চেল কৰে 180 টকাত বিকে বাকীটো চাগে দোকানৰ ৰিটেইলটো বেলেগ হ'ব চাগে বেলেগ হ'ব 180 ইয়াত আহিলে কোনোবাই 180 টকাত ল'ব পাৰিব আপোনালোকৰ এনেকুৱা ব্যৱস্থা আছে নেকি আপোনালোকে পঠাই দিয়াৰ ব্যৱস্থা আছে নেকি ধৰি লওক কোনোবাই যদি পে'মেণ্ট কৰি দিয়ে অনলাইন পঠাই দিয়াৰ ব্যৱস্থা আছে অঁ সকলোৱে সেইটো অনলাইন ধৰি লওক গুৱাহাটীৰ কোনোবাই বিচাৰিলে তেওঁলোকে আপুনি দি দিব এইখন হেঁত কিমান 1500 টকা মানে এনেকুৱা মানে প্ৰত্যেকটো পাব আপুনি ধৰক পিয়ৰ মুগাৰ পাব এনেকুৱা গামোচা ধৰক আপুনি টচৰ পাব মানে এনেই কোৱালিটি হিচাপে এটাই দেখাইছে এতিয়া বৰ্তমান আমাৰ লগত ষ্টক নাই কিন্তু মানে গামোচাটো কাৰোবাক যদি দৰকাৰ হৈ যায় ধৰক বোলে মোক মুগাত এনেকুৱা ডিজাইনৰ লাগে পিয়ৰ মুগাৰো পাব টচৰো পাব টচত পাব আৰু এইটো বাইদেউ মোডী জেকেট যিটো মোডী জেকেটটো এইটোবিলাক মানে ধৰক আমি পিয়ৰ মুগাৰ পিয়ৰ মুগাৰ আমি মুগাটো আমি নিজে মানে মুগাটো মই নিজে পালন কৰোঁ নিজে মুগাটো পালন কৰি পিনি আপোনাৰ ধৰক মই নিজে ইয়াতে কটাই পিনি আকৌ ধৰক মোৰ নিজৰ শালত মই বোৱাওঁ মানে অভিজ্ঞতা মুগা কাম কৰিবলৈ অভিজ্ঞতাটো লাগিব মোৰ লগত মানে মুগাও পুহিছে হয় মুগা পুহি মেলি তেওঁ সূতা নিজে কাটি নিজে বয় তেওঁ এতিয়া এইখনত যিটো প্ৰডাক্ট ওলাব যোৰ কাপোৰ আপোনালোকে ডিজাইন নকৰে উকাকৈ বিকে কিমানমান ৰেট হয় আমি ধৰক মিটাৰ 2500 টকাকৈ লওঁ মিটাৰ 2500 এযোৰ কাপোৰত মানে এযোৰ কিমানমান লাগে মিটাৰ কাপোৰত আপোনাৰ ধৰক মেখেলাখনত লাগি গ'ল আপোনাৰ 2.5 মিটাৰ চাদৰখন লাগিলে আপোনাৰ 3.5 মিটাৰ 2.5 মিটাৰ 3.5 মিটাৰ 5 মিটাৰ 6 মিটাৰ ব্লাউজটোত 1 মিটাৰ 7 মিটাৰ 7 মিটাৰ 7 × মানে 2500 যিমানটো হ'ব সিমানটোৱে 7×2 14 আমি ৰখাই থবলৈ বেয়া পাওঁ আৰু উকা কাপোৰটো কি হয় আপোনাৰ বিভিন্ন কামত লাগি যায় কোনোবাই ব্লাউজ কৰিব পাৰে কোনোবাই চাদৰ কৰিব পাৰে কোনোবাই ধৰক পাঞ্জাবী চাৰ্ট বনাব পাৰে কোনোবাই মুদি কুটে বনাব পাৰে মানে বিভিন্ন আৰু বাহিৰলৈ গুচি যায় মানে উকাটো ফুলটো হ'লে অলপ দিগদাৰ হয় কাৰোবাৰ প্ৰয়োজন হ'লে লৈ লয় সেইকাৰণে মানে যদি কোনোবাই অৰ্ডাৰ কৰে তেতিয়া আমি ফুলত কৰি দিওঁ সেইখিনি আমাৰ গোটেইখিনি সুবিধা আছে এটা শিপিনী আছে মেচিন আছে ফুল আছে মানে সেইখিনি আমি কৰি দিব পাৰোঁ কিন্তু কথাটো হ'ল আমি প্ৰধানকৈ মানে আমি উকাতে কৰি থাকোঁ আৰু এই মুগা যিটো আপোনাৰ ইয়াতে কাম কৰি আছে সেইটো অলপ দেখাই লওঁ এই বাইদেউহঁতে ইয়াত মুগাৰ সূতা উলিয়াই আছে কেনেকুৱা প্ৰচেছটো অকণমান কওকচোন আপুনি ধৰক এতিয়া এইটো মুগাটো আমি প্ৰথম সিজাই লৈছোঁ এইটো এইটো গছ মুগা এৰি মুগা কিবা থাকে নেকি গছ মুগা মানে পিয়ৰ আমাৰ সোণালী সূতাটো এইটো মুগা এইটো মুগাটো এইটো আমি সিজাইছোঁ সিজাইটো এইটো মানে খাৰ দি পিনি সিজাই ইয়াৰ পৰা আমি ধৰক সূতাটো ইয়াৰ আঁঠটো ওলাই পিনি পিয়ৰ এডাল সূতা ওলাইছোঁ এইটো যিটো কৰি আছে ন ইয়াতে আপুনি ধৰি লওক মুগা এইখিনি গৰম পানী নেকি ইয়াতে আপোনাৰ ধৰক এডাল এডালকৈ আঁঠটো দি পিনি আমি ধৰক তাতে এতিয়া সূতাটো বনাই আছোঁ এইটো সূতাখিনি ইয়াত বনি আছে ন বনি আছে
মানে ইয়াতে সারি পা এটা বহুত গিতা লগাই দিছে ইয়াতে সাইটা পাঁচটা লগাই থাকিব লাগে আপোনা ধরক এনি টাইম লগাই থাকিব লাগা এটু মানে বয়ে থাকে তো অলপ মানে ধরক যদি বেশি হয় তেতিয়া রখাই দিয়া হয় আর যদি মানে অলপ ক্ষীণ হয় তেতিয়া আকো লগাই দিয়া হয় এনে ধরনে মানে আমি পালন করি এটু আপোনাৰ ভুটাখিনি মেৰিয়াই হেৰি কৰি লৈছে এটু কি বুলি কয় বাইদ কৰাটো এটু আপোনাৰ টাকুৰি বুলি কওঁ টাকুৰি ওহে আৰু এটু আছেলে এটু এনেকে ফিটিং করে লই কিনে আপনা তার সুঙাটো ইয়াত দি দিলো পায়ডাল হুতাডাল মই মেরিয়াই দিলো মেরিয়াই ইফালে এটু ঘোরাব পড়া ব্যবস্থা হয় এটু মানে এনেকে ঘুরি থাকে না হয় নেসা নেসা হয়ে যায় মানে এনেকে ঘুরাই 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 নিজৰ এটা হিসাবত এটা নেসা বনাইলো তো আমি ইয়ার পৰা এটু নেসা বনাম এনেকে এটু মানে পিওর মুগার নেসা না পিওর মুগা হয় এটু এটু নিস্তাকে হুতাবিলা গুনিব হয় এটু নেসা নেসা এটা বনি যাব ইয়াত আমি এনেকে ইমান জোকত আমি নেসা করি ইয়ার পৰা আকো আমি ববিন গুই ববিন করি বিনি ববিন করা মানে হেই হেই প্রসেস এ গ্যাপ গগল দেখাইছে হালে যাব আর ইয়াত যখন ধরল এটা ঘুরে গেল লেপা খায় ইয়াত যখন হেখিন উলাই যায় সেখানে খাব পারে খাব পড়া সেখানে ধর এটা বাজার বহু ধুনিয়া মার্কেট আছে আপনি ধর এটা দু টাকা আমি পাঁ আপনার এরকম হয় আমি লেটাটা আমি দিব নর মানে কাস্টমার ইমান বেশি লেটাটো এটা সবতে ভাবা বিলাক সবতে লেটা থাকে গুছিয়ে যায় আপনার লগাল আর খাবলে খুব সোয়াদ হয় লেটাটো সিল্ক ওয়ার্ম বলে যেটু কয় আমার সিল্ক ওয়ার্ম আর এটু বস্তু আমার অকল অসমতে হয় আমার আর বেলেগ জায়গাত নহয় আমার যেটু মুগা আর মুগা কি কে প্রকার আছে এটাতো হয়ে গেল আপনার এটু গছ মুগা আছে এরি মুগা আছে পাত পলু আছে আমি মানে সর্বসাধারণত পোহার ভিতর তিনটা মুগাই আছে গছ মুগা পুহু আমি এরি মুগা পুহু পাত পলু পুহু মই তো ইতিমধ্যে মানে এরি এটা প্ল্যান করেছো মই এহেজাৰ পুলি আনি পিনি ইতিমধ্যে লগাইছোঁ বাগান লগাইছোঁ মানে আপোনাৰ এৰি মুগাৰ খেতিটো এনেকুৱা হয় ই বাহিৰত কৰা খেতি নহয় ঘৰৰ ভিতৰত কৰা খেতি ইয়াক মানে আপোনাৰ মুগা কাপোৰটো যেনেকৈ বাহিৰৰ বজাৰত মানে আপোনাৰ ধৰক ইয়াৰ মানে বাহিৰৰ বজাৰত যিটো মানে ইয়াৰ মানে চাহিদা আছে ঠিক তেনেধৰণে আমাৰ এৰি মুগাটো তেনেকুৱা আছে বাহিৰত মানুহবিলাকে এৰি কাপোৰটো বেছি পিন্ধে আৰু এৰিটো মানে একদম সহজ খেতি আপোনাৰ ঘৰৰ ভিতৰতে কৰিব পাৰে এতিয়া মানে নতুনকে মই সেইটো কৰিছোঁ এতিয়া মই লগাইছোঁ গছ আপুনি এইফালে চাব পাৰে মই একদম কিনাৰতে কৰি লৈছোঁ আপোনাৰ এতিয়া মই ইয়াতে আৰম্ভ কৰিছোঁ মানে মোৰ ঘৰৰ ওচৰতে আৰম্ভ কৰিছোঁ আপুনি ধৰক এইবিলাক লগাইছে ন এইবিলাক এৰি গছ অঁ এৰি গছ এইটো লগাইছোঁ এইটো এনেকৈ লগাই পিনি মোৰ ইয়াতে ফিচাৰী আছে দুবিঘা মাটিৰ ফিচাৰী আছে গোটেই পাৰত মই মানে এৰি গছ লগাইছোঁ এটা টোটেল ইয়াতে মই আপোনাৰ 400 কিমানটা পুলি লগাইছোঁ মোৰ গোটেই চাৰি বাউণ্ডেৰী মানে মানে কেচেউ গছ আৰু ধৰক মই অহা বছৰৰ পৰা মই ইয়াৰ প্ৰডাকশ্যন পামেই আৰু ধৰক পাতটো পোৱাৰ লগে লগে মই মুগাটো পুহিব পাৰিম মুগাটো পোহাৰ লগে লগে মই সূতাটো কাটি পিনি সেই মানে সেই এৰিটো মানে মই পিয়ৰ এৰিটো মানে থান কৰি পিনি মানে বাহিৰলৈ নিয়া মানে দিব পৰা মানে ব্যৱস্থাটো মানে কৰি আছোঁ এনেকুৱা এটা কথা আছিলে মুগাটো ছিজন ৱাইজ কালাৰটো বেলেগ হয় নেকি ছিজন ৱাইজ বুলি নাথাকে মুগাটোতো একেই কালাৰ হয় কিন্তু সিজন ওয়াইজ মানে এটু কব পারি আপনি ধরক সব সিজনতে সমান হুতা নলায় মুগাটো সব সিজনতে সমান হুতা নলায় আপনি ধরক এটা মানে বেস্ট হুতা ওলায় আপনা কাটিয়া মুগাটো যেটু মানে মানে আপনি কাটি মাহত পকিব এতিয়া মই মুগা লৈছো আপনা ইদিনা মই মুগা লৈ আছো আপনা গাৰু হিলছত আপনা তাতে এতিয়া মুগাটো চাইছো যথেষ্ট ডাঙৰ মুগা মই 40,000 মুগা তাতে লৈ থৈ আছো আপনার মুগাটো জালি ভঙা নাই অহা সপ্তাহত তেওঁলোকে জালি ভাঙিব অহা সপ্তাহত মই আনিম অহা সপ্তাহৰ পৰা আকৌ মোৰ মানে সূতাটো আপোনালোকে মানে এনেকৈ কালেকশ্যনো কৰোঁ মই নিজে মানে পুহোঁ নিজে পালন কৰোঁ মই আপোনাৰ ধৰক বৰাহীবাৰীত চৰকাৰী ফাৰ্ম আছে তাতে মই যোৱা বছৰ 40 বিঘা মাটিত মানে মুগা খেতিটো কৰিছোঁ আপুনি নিজে কৰিছিলে নিজে কৰিছোঁ হয় এইখিনি আপুনি এটো আৰম্ভ কৰিবলৈ কিবা চৰকাৰীভাৱে সুবিধা পাইছিলে নেকি এতিয়ালৈকে একো সুবিধা পোৱা হোৱা নাই এনেকুৱা কিবা স্কোপ আছে নেকি কিবা লোন লোৱাৰ স্কোপ আছে নেকি স্কোপটো ধেৰ আছে কিন্তু এতিয়ালৈকে পোৱা নাই আৰু লোনটো এনেকুৱা হয় আপুনি আপুনি ধৰক প্ৰথম লোন বিচাৰি যোৱাৰ লগে লগে আপোনাৰ গ্ৰান্টাৰ লাগিব আপোনাৰ গ্ৰান্টাৰ আপোনাৰ চৰকাৰী মানুহ বিচাৰি লাগিব কোনে সেইখিনি কৰি দিব সেইকাৰণে মানে ধৰক যিমান পাৰোঁ নিজেই কষ্ট কৰি পিনি লাহে লাহে কৰি আছোঁ আজি দুবছৰত ইমানখিনি হৈছে আৰু
প্রথম তো মোৰ তিনিখন হাল আছে যোৱা বছৰ তাৰ পিছত মই ক্রমান্বয়ে মানে বেছি কৰি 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 এতিয়া মই আঠখন হাল কৰিছোঁ আৰু মানে নেক্সট ইয়াৰ মানে ধৰক মই আৰু বহাম বুলি মানে ভাবি আছোঁ এখন হালত কষ্ট কিমান হয় এখন হাল আপুনি ধৰক টোটেল মোটামুটি মেচিন চেচিন সব লগাই আপোনাৰ 30-35,000 টকা খৰচা হয় এখন হালত হয় মানে ৰিটাৰ্ণটো ধৰি লওক আপোনাৰ আউটপুটৰ ওপৰত ডিপেণ্ড কৰিব কিমান যোৰ বনিছে হয় এতিয়া এইখনৰ ধৰি লওক আউটপুটটো বেছি হ'ব কিন্তু এইখনৰ টাইমটো বেছি লাগিব টাইম বেছি লাগিব এখন এখন বহুতে কিমান সময় লাগে এযোৰ এযোৰ কাপোৰ মানে আপুনি ধৰক এখন মেখেলা আপুনি ধৰক এদিনত আপোনাৰ আধা মিটাৰ কাপোৰ বব পাৰে আধা মিটাৰ এদিনত আৰু কেজন মানুহ লাগিব ইয়াত মানে এগৰাকী মানুহ এগৰাকী মানুহ এদিনত আধা মিটাৰ কৰে খুব মানে হার্ডলি যদি কাম কৰে খুব বেছি বেছি 1 মিটাৰ এতিয়ালৈকে উলিয়াব পৰা দেখা নাই মানে আধা মিটাৰ কিন্তু কেনো সহজে উলিয়ায় আপোনালোকে যিটো মুগা মুগাৰ বাদ দি এইখিনি হেৰি বেলেগ আৰু কাম কৰে আমি এইটো পদ্মিনী বুলি কয় পদ্মিনী ফুল লগাও লগাওঁ ফুল লগাটো বহুত লগাওঁ কিন্তু এইটো বেছি বিক্ৰী হয় আমাৰ চিমুৱে মৰা বুলি কয় এইটো বেছি বিক্ৰী হয় ৰঙাত মানে পুৰা হেৰি আছে এইটো ডিমাণ্ড আছে মাজত এনেকৈ আছে এতিয়া এইযোৰ দাম কিমান এইযোৰ 1500 টকা 1500 টকা আৰু এই কলাযোৰ ধৰি লওক কলাযোৰ পদ্মিনী হয় আপোনালোকে ইয়াৰ পৰা দিলে 1500 টকাকে দিয়ে 1500 টকা ধৰি লওক এতিয়া কোনোবাই যদি অৰ্ডাৰ কৰে অনলাইন এইটো ৰেটেই হ'বনে 1500 আৰু ধৰি লওক আপুনি যিটো পঠাই দিয়া বেচটো সেইটো বেলেগ এটা হ'ব বেলেগ হ'ব এইযোৰ মেচিনত কৰা হয় এইটো মেচিনত নহয় এইযোৰ 2000 টকা 2000 এইযোৰ ফুল বেছি আছে ন সেইকাৰণে চাগে 2000 1500-2000 ৰেঞ্জৰ ভিতৰত আহি যায় আৰু মিনিমাম কিমান হয় মানে মিনিমাম মানে হয়গে 3500 হয়গে মানে পদ্মিনীত যদি আমি নুনি বৈ দিওঁ তেতিয়া আমাৰ ফুলৰ ডিজাইনটো বেছি আহি যায় এতিয়া 3500 টকা হয় মানে কি এনে এনেকা সিম্পল হলে মানে 1500 টকা আৰু একদম প্লেন কেও পাব যদি এমব্ৰইডাৰী সেমব্ৰইডাৰী কৰি লবলে লয় যি কোনো কালারৰ তাৰ এনেকা প্লেন কাপোৰ পাব হেতু 1000 টকা চাদৰ মেখেলা আৰু ব্লাউজ পিস এতিয়া কোনবা যদি আজি নতুন কোটা এনেকুৱা ইন্ডাস্ট্ৰি আৰম্ভ কৰিম বুলি ভাবে তাত হালৰ যিটো ইন্ডাস্ট্ৰি তেওঁলোকে কিবা পাৰমিশন লব লাগে নেকি পাৰমিশন মানে প্ৰথম আপোনাৰ পঞ্চায়ত পাৰমিশনটো লব লাগে পঞ্চায়ত পাৰমিশনটো লব লাগে পঞ্চায়ত ট্ৰেড লাইসেন্সখন লব লাগিব ট্ৰেড লাইসেন্সখন লব কাৰণে পঞ্চায়তৰ পাৰমিশনটো লাগে আৰু তাৰ পিছতে তেওঁ নিজে মইতো এতিয়া আপোনাৰ দুকঠা মাটিত কৰিছোঁ সম্পূৰ্ণ দুকঠাও নহয় একঠা মাটিতে সম্পূৰ্ণ মোৰ ইণ্ডাষ্ট্ৰিটো হৈ গৈছে বেছি মাটি প্ৰয়োজন নাই আৰু বেছি খৰচাও নাই আপুনি ধৰক এইটো আৰম্ভ কৰোঁ বুলি ক'লে আপোনাৰ 1,00,000 মান টকাৰ পৰা আৰম্ভ কৰিব পাৰি মিনিমাম 1,00,000 টকা এটা হ'লে আৰম্ভ কৰিব পাৰিব আচ্ছা তাঁতশালখন তেওঁলোকে ক'ৰ পৰা যোগাৰ কৰিব আপুনি যোগাৰ দিব পাৰিব নেকি মই মোৰ লগত যোগাযোগ কৰিলে মই যোগাৰ কৰি দিব পাৰিম আপুনি ধৰক নহ'লে আপুনি প্ৰথমতো মই দেৰগাঁৱৰ পৰা আনিছিলোঁ দেৰগাঁৱৰ পৰা আনোতে আপুনি ধৰক তাৰ পৰা আনোতে বহুত খৰচা হৈ যায় একো নাই এতিয়া মানে এতিয়া মোৰ শালৰ পৰা আপুনি জোখ মাখ লৈ ভাল মিস্ত্ৰী হতে জোখ মাখ লৈ বনাই ল'লে হৈ যায় মানে আপুনি কোনোবা আহিলে ইয়ালে আপুনি দেখাই দিব পাৰিব গোটেইখিনি বস্তু কম কম খৰচাত হৈ যায় একেবাৰে কমৰ নিজে নিজৰ নিজে বনাই ল'ব পাৰিব নিজে বনাই ল'ব পাৰিব কেইটামান বস্তু নোৱাৰে ধৰক শ্লেখন নোৱাৰে সেইখন বাহিৰৰ পৰা লৈ আহিলে হৈ গ'ল সেইখন দেৰগাঁৱৰ পৰা আনিব লগা হয় এতিয়া আমাৰ ধৰক বহুত প্ৰতিভা থকা শিপিনী আমাৰ গাঁওবিলাকত লুকাই থাকে তেওঁলোকক আমি প্ৰথম সুবিধা কৰি দিব পাৰিব লাগে সুবিধা মোৰতো প্ৰথম 3খন আছিলে 3খনৰ পৰা এতিয়া 8খনৰ পৰা এতিয়া মোৰ অলপ কম হৈছে মানে শিপিনী বেছি হৈ গৈছে হালটো কমি গৈছে আপুনি ধৰক তেনেকৈ বাঢ়ি বাঢ়ি গৈ থাকিব আৰু প্ৰথম কথা নোৱাৰিম বুলি কোনো কথা নাই কৰিলে হ'বই আৰু নিজৰ আগ্ৰহ লাগিব অলপ সময় দিব পাৰিব লাগিব সেই অনুপাতে আৰু চেষ্টা কৰোঁ আৰু মানে কি হয় এতিয়া আমি দুই মিলি পিনি কৰিছোঁ এতিয়া মই যিমান সময় দিওঁ মোৰ মিছেছো সিমান সময় দিয়ে আমি সমানে মানে লাগি থাকোঁ দিনে ৰাতিয়ে লাগি থাকোঁ আৰু আমি অৰ্ডাৰটোতো তেনেকৈ পাওঁ আৰু লাহে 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 এতিয়া আমাৰ এনেকুৱা হৈছে ক'ৰবাত বিয়া এখন হৈছে একেবাৰতে 50খন ক'ৰবাত ভাওনা হৈছে একেবাৰতে 120খন গামোচা তেনেকৈ আমি দিবই নোৱাৰোঁ এতিয়া তাৰমানে আপোনাৰ 1000ৰ ওপৰত মোৰ অৰ্ডাৰ আছে গামোচা ঠিক তেনেকুৱা তেনেকৈ যোৰা কাপোৰো আৰু বিভিন্ন ধৰণৰ কাপোৰ ডিজাইনত আপুনি বনাব পাৰে নিজৰ ইচ্ছামতে কৰিব পাৰে আৰু ইয়াতে বহুত লাভ আছে মুগা আৰু এৰীটোত বহুত লাভ আছে মুগাটো মানে ইমানেই লাভ আছে নহয় আপোনাৰ সমান সমান লাভ আছে মুগাটোত সেইকাৰণে আমি বহুত দাম ভৰি পিনে আমি ধৰক 2 নম্বৰ বস্তু মানে কিনিব পিন্ধিব লগা হয় আৰু এতিয়া থলুৱাতে আমাৰ চব দেখিছে ইয়াতে ইয়াতে আমি মুগা নিজে পুহি সূতা কাটি যেতিয়া আমি নিজে প্ৰডাকশ্যন কৰি পিনে আমি বিক্ৰী কৰিছোঁ এনেকৈ যথেষ্ট আমাৰ কাষ্টমাৰ আছে ইয়াতে ধৰক আজি আপুনি আহিছে আপুনি নিজ চকুৱে দেখিছে আপুনি লৈছে আপোনাৰ পৰা আপুনি বেলেগ কৈছে কাৰোবাক কৈছে বেলেগে লৈছে তেনেকৈ আৰু আজিকালিতো আৰু বিভিন্ন ধৰণৰ সুবিধা আছে এতিয়া আপুনি ধৰক এতিয়া আজি মোৰ সাক্ষাৎকাৰ লৈছে ইয়াৰ পৰা আৰু কোনোবাই গম পাব তেখেতলোকে মোক অনলাইন আহিব তেনেকৈ মই ভাবোঁ যে মানে ঘৰত বহি থাকি একো নাই প্ৰথম ঢেৰ পইচা নালাগে খুব কম পইচা লাগে কম পইচা প্ৰথমৰ পৰা অলপ সৰুকৈ আৰম্ভ কৰিব লাগে আৰু লাহে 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 মিনিমাম এখন বনাবলৈ আপোনাৰ 35,000 টকামান এখন হাল ল'বলৈ 35,000 টকা আৰু ধৰি লওক সূতা কিনা মেলা সেইখিনি কৰোঁতে বেছি পইচা নালাগে আপুনি অফিচৰ লগত যোগাযোগ কৰিলে আপুনি প্ৰথম অৱস্থাত অফিচৰ পৰা আপোনাৰ ছাবচিডি সূতা দি দিব সেইখিনি সূতাটো আপোনাৰ অফিচৰ সূতাটো মানে কি হয় ইমান উন্নত মানদণ্ডৰ নাথাকে সেইকাৰণে আমি ধৰক যেতিয়া আমি প্ৰথম প্ৰশিক্ষণ দিওঁ সূতাটো লোকচান হয় কাৰণে আমি অফিচৰ সূতাটো আনি পিনি ব্যৱহাৰ কৰিলোঁ আৰু এতিয়া আপুনি ধৰক যিমান কোৱালিটিৰ সূতা আপুনি বস্তুটো প্ৰডাক্ট কৰিব আপোনাৰ সিমান কোৱালিটিৰ মানে ভাল আপোনাৰ ওলাব সেইটো আপুনি লাহে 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 পিছত নিজে গম পাই যাব যে মই কি কৰিব লাগে
আর বাজারত আপনি নামি আপনি করে চালাই কম পাব যে কি করব লাগে। মতো প্রথম অবস্থা মানে মুখা পোহা কথা তো সপনতো ভবাই না আপনার ঠিক কেন ধর যেটা মানে তাত খাল খুলিল মানে দেখিল যে আটাইতকৈ একটা প্রফিট আছে মুগা খেতিত মানে মুগা কাপড়ট। আর মুগা কাপড়ট যেটা মানে প্রডাকশন করবো তেতিয়া মুগা সূতাটো প্রয়োজন হয়ে গেল। মুগা সূতা প্রয়োজন হওয়ার লগে লগে মানে মুগা খেতি করবলে ধরল। আর মুগা খেতি করে এটা ঠিক তেনে ধরনের এরি এরি কাপড় মানে বই আছো এরিটিও ঠিক তেনে ধরনের এটা মানে সূতা অসুবিধা বহুত মানে আনিব লাগে বহুত খরচা আছে সেইটো কারণে মানে ভাবিছো যে এরিটি মানে নিজে খেতি করি পিনি নিজে সূতাটো মানে মানে ইয়াতে উৎপন্ন করি পিনি মানে কাম হেৰি করিম বলে প্রডাকশন করিম বলে এটা মানে মানে লাগি আছো। ইয়াতে আছে ভন্টি হেত ভন্টি কোপরা আছে তুমি নগাঁও পৰা ইয়াতে কাম কৰা ন খুব ভাল কথা কেনে লাগিছে নগাঁও পৰা শিৱসাগৰ কেনে লাগিছে আৰু এইফালে আপুনি আপোনাৰ নাম ইয়াতে আপোনালোক টিচাৰ দুইজন আৰু এইফালে বাইদেউহেঁত আছে ট্ৰেইনিং কৰি আছে আপোনালোকে ন আৰু আইতাৰ হাততো ইয়াত এইখিনি ঠিক কৰি আছে এইখিনি ঘৰৰ মানুহ তাৰপৰা এইফালে আছে আপুনি কওক ওচৰে ওচৰে ন ঠিক আছে এইফালে আছে আৰু এইফালে আপুনি এইটো আপুনি ট্ৰেইনিং দিয়ে ন বস্তুখিনি আপোনাৰ নামটো ৰঞ্জিত গোহাঁই ঠিক আছে আৰু আপোনাৰ ট্ৰেইনিং কৰি আছে ন এইফালে বাইদেউহঁতে ট্ৰেইনিং কৰি আছে খুব ভাল কথা বাইদেউহঁত ওচৰৰে নে ট্ৰেইনিং নে হেৰি ট্ৰেইনিং চলি আছে আমাৰ ফালৰ পৰা মুন্নি হেণ্ডলুম অকণমান মৰম জনাব বিচাৰিছোঁ তেওঁক আমাৰ চপ্তাহ ধন্যবাদ। এনেকুৱা আপুনি প্ৰজেক্ট কৰি বহুতখিনি মানুহ সংস্থাপিত কৰিছে খুব ভাল লাগিছে আৰু যিহেতু আমাৰ গ্ৰাম্য অৰ্থনীতি ধৰি লওক মতা মানুহজন বেলেগ এজাগাত কাম কৰিবলৈ গুচি যায় বা ক'ৰবাত কৰে তেওঁলোকে এতিয়া আজৰি সময়ত আহি আপোনাৰ ইয়াত কাম কৰে খুব ভাল কথা। এনেকৈ আগুৱাই যাওক আৰু আৰু নতুন নতুন স্কোপ কৰক আৰু বাঢ়ক আপোনাৰ আৰু ধৰি লওক কোনোবাই যদি আহে ৰেফাৰেঞ্চ আহে যে আপুনি দেখাই দিব বস্তুবোৰ কোনোবাই অৰ্ডাৰ বিচাৰিলে পঠাই দিব। ধন্যবাদ থাকিল আপোনালৈ বাইদেউ আপোনালৈ ধন্যবাদ থাকিলে। মুন্মি হেণ্ডলুম এণ্ড টেক্সটাইল ইয়াত কাপোৰ তৈয়াৰ কৰাৰ উপৰিও বিনামূলীয়া তাঁতশালৰ প্ৰশিক্ষণ দিয়া হয় বগীদৌল পাঁচআলি।